মেৰাপানীৰ চাউদাং পথাৰত চলিছে ৰবট নিৰ্মাণৰ কাম। মেৰাপানীৰ ঐতিহাসিক ৰজা পুখুৰীৰ পাৰত অৱস্থিত চাউদাং পথাৰ কাৰিকৰী প্ৰশিক্ষণ কেন্দ্ৰত চলিছে এই প্ৰয়াস। গোলাঘাট IIT প্ৰশিক্ষকৰ নেতৃত্বত চাউদাং পথাৰ কাৰিকৰী প্ৰশিক্ষণ কেন্দ্ৰৰ সহযোগত চলিছে কৰোণা ভাইৰাছ চিকিৎসাত সহায়ক হোৱা টেলিপাৰেন্স ৰবট নিৰ্মাণৰ কাম। এই ৰবটটোৱে চিকিৎসালয়ৰ ৰোগীৰ পৰ্যবেক্ষণ, ঔষধ যোগান, চেনিটাইজেশ্যন আদিত সহায় কৰিব পৰাকৈ সাজি উলিওৱাৰ প্ৰচেষ্টাত ব্ৰতী এই সফল। গোলাঘাট জিলাখনৰ মেৰাপানীৰ এখন গাঁও এনেদৰে অত্যাধুনিক ৰবট নিৰ্মাণৰ প্ৰচেষ্টাই সকলোকে আপ্লুত কৰিছে আৰু এই প্ৰচেষ্টাৰ সফলতা কামনা কৰিছে। আমাৰ গোলাঘাট জিলাৰ অৱস্থিত চাউদাং পথাৰ টেকনিকেল ট্ৰেইনিং চেণ্টাৰ চমুকৈ CTPC আৰু গোলাঘাট জিলাৰ ITI ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউটৰ প্ৰশিক্ষকসকল লগ লাগি আমি এনে এবিধ ৰবটৰ পৰিকল্পনা কৰিছিলোঁ, নিৰ্মাণৰ পৰিকল্পনা কৰিছিলোঁ। ইতিমধ্যে দুনিয়ন্ত্ৰিত টেলিপাৰেন্স ৰবটৰ প্ৰায় 90% কাম আমি সম্পূৰ্ণ কৰিছোঁ। অনতিপলমে আমি অসমবাসী ৰাইজৰ সহযোগত বাকী কামখিনি সম্পূৰ্ণ কৰিবলৈ সক্ষম হ'ম বুলি আশা ৰাখিছোঁ। এনে ৰবট নিৰ্মাণ সম্পূৰ্ণ হ'লে ইয়াৰ দ্বাৰা চিকিৎসালয়ত খাদ্য আৰু ঔষধ যোগান, ৰোগীক পৰ্যবেক্ষণ আৰু চেনিটাইজেশ্যনৰ কামত চিকিৎসাকৰ্মী আৰু চিকিৎসকসকলক সহায় প্ৰদান কৰিব।